ঝাড়খণ্ডৰ বুদ্ধবহৰৰ দেওবাৰে আৰক্ষীয়ে উদ্ধাৰ কৰিছে বিস্ফোৰক সামগ্ৰীৰ এক বৃহৎ ভাণ্ডাৰ। এই বৃহৎ পৰিমাণৰ বিস্ফোৰকসমূহ অঞ্চলটোত মাওবাদী লুকাই ৰখা বুলি সন্দেহ কৰা হৈছে। আৰক্ষীয়ে উদ্ধাৰ কৰা সকলো বোমা নিয়ন্ত্ৰণ কৰাৰ লগতে অঞ্চলটোত মাওবাদীৰ দ্বাৰা নিৰ্মিত এটা সুৰংগও ভাঙি পেলাইছে। চোৰাংচোৱাৰ জৰিয়তে এই বিস্ফোৰক সামগ্ৰীসমূহৰ বিষয়ে খবৰ পোৱাৰ পিছত কামাণ্ডো বেটেলিয়ন ফৰ ৰিচলুট একচন বাহিনী আৰু জিলা আৰক্ষীৰ দ্বাৰা অঞ্চলটোত এক যুটীয়া অভিযান চলোৱা হয়। লাটেহাৰ অপাৰেচন অতিৰিক্ত আৰক্ষী অধীক্ষক সন্তোষ কুমাৰ মিশ্ৰৰ সংবাদ মাধ্যমৰ আগত উল্লেখ কৰা মতে এই বোমাসমূহ আৰক্ষীৰ ওপৰত আক্ৰমণ চলোৱাৰ পৰিকল্পনাৰে মাওবাদীয়ে লুকাই ৰাখিছিল বুলি সন্দেহ কৰা হৈছে। আৰক্ষীয়ে অভিযান চলাই 10 কিলোগ্ৰাম ওজনৰ 17টা চিলিণ্ডাৰ বোমা, 74টা খালী চিলিণ্ডাৰ, 19টা টিফিন বোমা, 6টা ট্ৰাংকেল বোমা, 3টা চেক ভাল্ভ বোমা, 300 মিটাৰ দীঘল কোডেক্স ষ্টাৰ, 38টা ইলেক্ট্ৰনিক ডিটনেটৰ, 98টা নন ইলেক্ট্ৰনিক ডিটনেটৰ বোমা সহ 800 মিটাৰ দীঘল তাঁৰৰ লগতে আন কিছু সামগ্ৰী উদ্ধাৰ কৰে। নিউজ ডেস্ক, আৰ আৰ নিউজ।